খবৰ মহানগৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি বিগ ব্ৰেকিং নিউজ মহানগৰী জি এছ ৰোডৰ চিটি চেণ্টাৰত বোমাত অংক খালী কৰি দিয়া হৈছে আঠ মহলীয়া চিটি চেণ্টাৰৰ বিল্ডিং বন্ধ কৰি দিয়া হৈছে ছবিগৃহ বাহিৰ কৰি দিয়া হৈছে সকলো গ্ৰাহকক মাইক যোগে চিটি চেণ্টাৰ কৰ্তৃপক্ষই সৃষ্টি কৰিছে সজাগতা ঘটনাস্থলীত উপস্থিত আৰক্ষী আৰু জৰুৰী সেৱাৰ লোক পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ মহানগৰী জি এছ ৰোডৰ চিটি চেণ্টাৰত বোমা তংকৰ খবৰ আহি পৰিছে খালী কৰি দিয়া হৈছে আঠ মহলীয়া চিটি চেণ্টাৰৰ বিল্ডিং বন্ধ কৰি দিয়া হৈছে ছবিগৃহ বাহির কৰি দিয়া হয়েছে সকলো গ্রাহক মাইক যোগে সিটি সেন্টার কর্তৃপক্ষ সজাগতার সৃষ্টি করেছে ঘটনাস্থলীত উপস্থিত আরক্ষী আৰু জৰি সেবা লোক ইতিমধ্যে তার জরী সেবা লোক উপস্থিত হয়েছে আরক্ষী উপস্থিত হয়েছে জি জিএস রোডর সিটি সেন্টার মলত সিটি সাধারণত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটে গতিহ্যে হওয়া ধোয়া অবস্থার সৃষ্টি হয়েছে ভিতর থাকা যে ছবি গৃহ সেই ছবি গৃহ বন্ধ কৰি দিয়া হয়েছে মাইক যুগে সিটি সেন্টার কর্তৃপক্ষ ইতিমধ্যে সজাগতার সৃষ্টি করেছে দীপাংকৰ আছে ফোনযোগে সংযুক্ত হয় অধিক জানিম দীপাংকৰ হয় বাপৰি ডাঙৰ খবৰ এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ আটাইতকৈ যদি দৰ্শকসকলে জানে যে অতি ব্যস্ততাপূৰ্ণ এটা অঞ্চল চিটি চেণ্টাৰ তাত প্ৰায় দুটাকৈ ছবিগৃহ আছে তাত কেইবাখনো বিলাসী বিলাসী শ্বপিং মলৰ তাত অৱস্থিতি আছে আৰু তেনে স্থানত প্ৰায় হাজাৰ হাজাৰ লোকৰ সমাগম ঘটে আৰু সেই ঠাইত এই মুহূৰ্তত বোমা তংকৰ খবৰ বিয়পি পৰিছে আৰু এই মুহূৰ্তত গোটেই বিল্ডিং প্ৰায় আঠ মহলীয়া যিটো চিটি চেণ্টাৰৰ বিল্ডিং সেয়া প্ৰায় খালী কৰি দিয়া হৈছে আৰু কিছু সময়ৰ পিছতে আমি লাইভ ভিজুৱেলছ আমি নিউজ এইটিন অসম নৰ্থ হৈছে দৰ্শকসকলক দেখুৱাবলৈ সক্ষম হ'ম কিন্তু আৰক্ষী স্থানীয় দিছপুৰ আৰক্ষী ভঙাঘৰৰ সমীৱৰ্তী কেইবাখনো থানাৰ আৰক্ষী বৰ্তমান তালৈ ৰাওনা হৈছে গতিকে এই খবৰ কৰ পৰা কিদৰে বিয়পি পৰিল কাৰণ চিটি চেণ্টাৰ কৰ্তৃপক্ষই মাইক যোগে ঘোষণা কৰিছে প্ৰথম কথা মাইক যোগে যেতিয়া ঘোষণা কৰা হল তাত থকা একাংশ লোকৰ মাজত এটা হোৱা দুৱাৰ পৰিৱেশ সৃষ্টি হৈছে আৰু এই মুহূৰ্তত আহ যি সজাগতা ব্যৱস্থাৰ মাজেৰে চিটি চেণ্টাৰৰ সমগ্ৰ বিল্ডিং বৰ্তমান খালী কৰি দিয়া হৈছে আহ কোনোৱে কৈছে শ্বৰ্ট চাৰ্কিট হৈছে কোনোৱে কৈছে বোমা আছে গতিকে যিদৰে এই পোন্ধৰ আগষ্টৰ পৰা যেতিয়া আমি সময় লক্ষ্য কৰো তেতিয়া অৰ্থাৎ দীপাংকৰ ভিতৰত শ্বৰ্ট চাৰ্কিট হোৱা মানে কি মানে কিবা শব্দ বা কিবা জুই তেনেকুৱা দেখি তেওঁলোকে বোমা বুলি ভাবি লৈছে নেকি নিশ্চয় চাওক বাপৰি যেতিয়া দুটাকৈ ছবি গৃহত চিনেমা চলি আছে অৰ্থাৎ ছবি চলি আছে তেনে সময়তে আধাতে চিনেমা বন্ধ কৰি দিবলগীয়া ধৰণৰ এটা পৰিৱেশ উদ্ভৱ হৈছে তাত যিসমূহ দৰ্শক বা গ্ৰাহক থাকে তেওঁলোকক বিপণীসমূহৰ পৰা ততাতৈয়াকৈ তেওঁলোকক বাহিৰলৈ ওলাই অহাৰ নিৰ্দেশ দিয়া হৈছে প্ৰথম কথা যে মাইক যোগে ঘোষণা কৰা হৈছে আৰু জি এছ ৰোডৰ পাৰত থকা এই আত্মহলীয়া অট্টালিকাটোৰ আমি দেখো যে বিভিন্ন সংখ্যক দূৰ দূৰণিৰ পৰা লোক আহে তালৈ আহি তাত এক প্ৰকাৰ সন্ধিয়াই হওক বা দিনৰ ভাগৰ কিছু সময় তাত তেওঁলোকে অতিবাহিত কৰে ব্যৱসায়িক এক প্ৰকাৰ প্ৰাণ

পরিস্থিতির সৃষ্টি হওয়া তো স্বাভাবিক

সেয়া অতি দুটা ব্যস্ত পথৰ সংলগ্ন হৈ থকা এই যে চিটি চেণ্টাৰ গতিকে সেয়া জু ৰোডেই হওক বা জি এছ ৰোড দুয়োতো পাৰে কিন্তু এই মুহূৰ্তত এক প্ৰকাৰ অভাৱনীয় যান জট ঠিক একেদৰে যিসমূহ যান বাহন আৰক্ষী থাকে তেওঁলোকে যান বাহনসমূহ নিয়ন্ত্ৰণ কৰি আছে যদিও একাংশ লোক চিটি চেণ্টাৰৰ পৰা বৰ্তমান বাহিৰলৈ ওলাই আহিছে আহি তেওঁলোকে কিনো হৈছে ভিতৰৰ ভাগত অধিক উৎসুকতাৰে তেওঁলোকে বাট চাইছে কাৰণ খবৰ বিয়পি পৰিছে তাত কোনোবাই বোমা সংস্থাপন কৰিছে তাত বোমা থকাৰ খবৰ বিয়পি পৰিছে গতিকে কোনোৱে কৈছে চৰ্ট চাৰ্কিটৰ নিচিনা ঘটনা কিন্তু যেতিয়া এখন চিনেমা আধা অৱস্থাতে বন্ধ গ্ৰাহকসকলক বাহিৰলৈ ওলাই অহাৰ নিৰ্দেশ দিয়া হৈছে তাকো পুনৰ কৈছো যে মাইক যোগে এই গোটেই প্ৰচাৰ কৰা হৈছে মাইক যোগে চিটি চেণ্টাৰৰ কৰ্তৃপক্ষই তেওঁলোকে প্ৰচাৰ অভিযান চলাইছে গতিকে আমি কিছু সময়ৰ পিছতে আৰক্ষীয়ে আহি পাব স্পষ্ট হম আমি দৰ্শকসকলক পৰৱৰ্তী সময়ত আমি আপডেট জনাবলৈ পাৰিম আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে দীপাংকৰ স্থানীয় দিছপুৰ আৰক্ষীৰ যিসমূহ তহলদাৰী আৰক্ষী বিষয়া থাকে তেওঁলোক অতি ততাতৈয়াকৈ চিটি চেণ্টাৰলৈ ৰাওনা হৈছে গতিকে দুই এগৰাকী তলৰ পৰ্যায়ৰ বিষয়াগৈ উপস্থিত হলেও কিন্তু সঠিক ঘটনাৰ উৎস কিন্তু বিচাৰি পোৱাত এই মুহূৰ্তত কিছু বিলম্ব হব কাৰণ তৎপৰতাৰে অতি সাহসতে সাহসিকতাৰে তেওঁলোকে এই গোটেই ঘটনাৰে মোকাবিলা কৰিব লাগিব কাৰণ গুৱাহাটী আৰক্ষীৰ সন্মুখত ডাঙৰ চেলেঞ্জ আমি দেখিছিলো পোন্ধৰ আগষ্টৰ পৰা গুৱাহাটীৰ বিভিন্ন প্ৰান্তত বোমা উদ্ধাৰ হৈছে গতিকে তেনেস্থলত অসম আৰক্ষীৰ বিভিন্ন স্মাৰ্টনেছক লৈও এটা আঙুলিৰ প্ৰশ্ন বোমা নিষ্ কৰিছিলে তাৰে ধৰি প্ৰশ্ন কৰো যে নিশ্চিত ভাৱে কাৰণ তাত কিয় এতিয়া বোমা ওলাইছে বা বোমা তংকৰ সৃষ্টি হৈছে বোম আছে বা নাই সেইটো পাছৰ কথা কিন্তু বোম স্কাৰ্ডৰ লগো তাত উপস্থিত হব নিশ্চয় নিশ্চয় বোমস্কাৰৰ দলেও ইতিমধ্যে আৰক্ষীয়ে হয়তো খবৰ দিব তেওঁলোকো হয়তো ঘটনাস্থলীত আহি উপস্থিত হব কিন্তু এখন যে শ্বাস ৰূদ্ধকৰ নাটক আজি এখন আমি দেখিবলৈ পাব লাগিব সেয়া প্ৰায় নিশ্চিত কাৰণ চিটি চেণ্টাৰ পুনৰ কৈছো নিউজ এটিন অসম নকৃতি চলৰ্শাসকলক যে অতি ব্যস্ত অঞ্চল আৰু সন্ধিয়া যিমানে সময় বাগৰি যায় তেতিয়া আমি দেখো যে চিটি চেণ্টাৰত এটা অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয় গ্ৰাহকৰে উগৰি খাই পৰে বিভিন্ন সংখ্যক দূৰ দূৰণিৰ লোকে এক প্ৰকাৰ বিনোদনৰ স্থলী হিচাপেও চিটি চেণ্টাৰক ব্যৱহাৰ কৰি আহিছে তেনে সময়ত বোমা আতংক পুনৰ কৈছো এই খবৰে কিন্তু গুৱাহাটী মহানগৰীক জোকাৰি গৈছে

সেয়াই স্বাভাৱিক কাৰণ বনৰ কৈছো যে পোন্ধৰ আগষ্টত গুৱাহাটীৰ দিছপুৰতে আলফা স্বাধীনে বোমা সংস্থাপন আহ আপুনি গান্ধী বস্তিৰ কথা কৈছো পাণবজাৰৰ কথা যদি কওঁ একে আমি আন আন প্ৰান্তত নাৰেংগীৰ সেনা চাউনিৰ সমীপতে বোমা উদ্ধাৰ হৈছে গতিকে এই ধৰণৰ ঘটনাই কিন্তু আৰক্ষীৰ দুৰ্বলতাৰ ছবিখন স্পষ্ট কৰি পেলাইছিলে আৰু আপুনি কল্পনা কৰক আঠমহলীয়া এটা বিল্ডিং তাত প্ৰায় প্ৰায় দুশৰো অধিক বিপণী আছে দুটাকৈ চিনেমা হল আছে আৰু এনেধৰণৰ যি কিটছে অৰ্থাৎ সৰু যি শিশুসকলৰ বাবে এনে বিনোদনৰ কিছু কিছু আহ বিপণীও আমি দেখিবলৈ পাওঁ গতিকে এই মুহূৰ্তত চিটি চেণ্টাৰত যি হাহাকাৰময় পৰিৱেশ সেই পৰিৱেশৰ সৈতে গুৱাহাটী আৰক্ষীয়ে কিদৰে মোকাবিলা কৰিব সেয়া আমি কিছু সময়ৰ পিছত আমি ছবি দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু বোমা আতংক পুনৰ কৈছো চিটি চেণ্টাৰত বোমা ওলাইছে এই খবৰ বিয়পি পৰাৰ পিছতে এই মুহূৰ্তত হাহাকাৰময় পৰিৱেশ সৃষ্টি হৈছে আৰু জু ৰোড আৰু জি এছ ৰোড পুনৰ কৈছো দুটাকৈ ৰোড বৰ্তমান সম্পূৰ্ণৰূপে যান জঁটৰ মাজেৰে এই মুহূৰ্তত এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে তাতে গুৱাহাটী মহানগৰীত কিনকিনীয়া বৰষুণ গোটেই পৰিৱেশটোৰ সৈতে গুৱাহাটী আৰক্ষীয়ে কিদৰে মোকাবিলা কৰিব সেয়া আমি নিশ্চয় লক্ষ্য ৰাখিম পাপৰিক

সেয়া স্বাভাৱিক কাৰণ তাত ব্যক্তিগত কেইবাটাও নিৰাপত্তাৰক্ষীৰ প্ৰতিষ্ঠানে তাত তেওঁলোকে সুৰক্ষাৰ দিশটো নিয়ন্ত্ৰণ কৰে আৰক্ষীয়ে তাত দিনে ৰাতি তহল দি থাকে তেনে সময়ত যদি সঁচাকৈ এই ধৰণৰ ঘটনা এটা পোহৰলৈ আহে কাৰণ আমি পূৰ্বতে লক্ষ্য কৰিছিলো যে আলফা চালীনে স্থান নিৰূপণ কৰি দিছিল ক'ত বোমা আছিল আৰক্ষীক দেখুৱাই দিছিল কিন্তু আজিৰ এই পৰিৱেশ কিছু আমি এখন পৃথক ছবি দেখিছো ইয়াত ক'ত কোন মহলাত ক'ত কেই ধৰণৰ ঘটনা এটা উদ্ভৱ হৈছে সেয়া কিন্তু কোনো ইনপুট কিন্তু আৰক্ষীৰ হাতত নাই গতিকে আৰক্ষীৰ সন্মুখত ডাঙৰ চেলেঞ্জ হব যদি সঁচাকৈ এই ধৰণৰ এটা নাভাব

আঠমহলিয়া এই সিটি সেন্টার আর ইয়াত তাত শপিং মল আছে ভিতরের ফলে যেহেতু বিভিন্ন ব্ৰেণ্ডৰ তাত তো সরু বিপণী আছে তারপরে পৰা আৰম্ভ কৰি খাদ্যৰ খাদ্য তাত রেস্ত বহুত আছে গতি তাত আছে আঠটা মহল তাত ছবিগৃহ আছে এই মুহূৰ্তত তাত সকলো বন্ধ কৰি দিয়া হৈছে এটা আতংকময় পৰিস্থিতিৰ সৃষ্টি হৈছে আঠমহলীয় সিটি সেন্টার এই বিল্ডিংটো গতি ইয়াত এতিয়া প্রশ্ন উত্থাপন হবো সুরক্ষার ক্ষেত্রে ইত যদি সচাকি বৌমূলায় তেতিয়াহ'লে কিন্তু ইয়াৰ সুৰক্ষাৰ দিশটোৰ কথা বাৰম্বাৰ প্ৰশ্ন উঠিব যে কোনে ক'ত কেনেকৈ তাত বোমা সংস্থাপন কৰিলে কিন্তু বোমা আতংকৰ সৃষ্টি হৈছে তাত থকা লোকসকলক বাহিৰলৈ যাবলৈ দিয়া হৈছে তাত বাৰম্বাৰ তেওঁলোকে ঘোষণা কৰিছে ঘোষণা কৰি তাৰ পৰা যিসকল ভিতৰৰ ভাগত লোক আছে তেওঁলোকক বাহিৰলৈ যাবলৈ দিছে আৰু যিহেতু এইখিনি সময় হৈছে যে চিটি চেণ্টাৰত সাধাৰণতে দুই বজাৰ পিছত নিশালৈকে বহুসংখ্যক লোকৰ সমাগম ঘটে ফুৰিবলৈ যোৱা ফুৰিবলৈ যোৱা বুলি কোৱাৰ লগে লগে চিটি চেণ্টাৰে প্ৰথমতে মনলৈ আহে গতিকে সেই চিটি চেণ্টাৰক কেনেবাকৈ টাৰ্গেট কৰি ল'লে নেকি বা সেয়া ভয় খুৱাবলৈকে হওক বা অন্য কাৰণতে হওক সেই চিটি চেণ্টাৰকে টাৰ্গেট কৰি লোৱা হৈছে নেকি যদিহে তাত সঁচাকৈ ব'ম ওলায় ইয়াৰ পূৰ্বে চেণ্ট্ৰেল মলতো কিন্তু বোমা বিস্ফোৰণ ঘটিছিল দীপাংকৰ আপুনি লাইনতে আছে দীপাংকৰ দীপাংকৰ সৈতে পুনৰ সংযুক্ত হ'ম আমি আকৌ এবাৰ কৈছোঁ ইয়াৰ পূৰ্বে চিটি চেণ্টাৰৰ একেবাৰে কাষতে থকা চেণ্ট্ৰেল মলত বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল আজি কিছু বছৰ পূৰ্বে আৰু আজি চিটি চেণ্টাৰত বোমা তংকৰ সৃষ্টি হৈছে অৱশ্যে তাত কিছু শ্বৰ্ট চাৰ্কিট হোৱাৰো খবৰ আহি পৰিছে এতিয়ালৈকে নিশ্চিত নহয় আৰক্ষী ঘটনাস্থলীলৈ ৰাওনা হৈছে বম স্কোৱাডো হয়তো গৈছে বা প্ৰশাসনৰ লোক তাত যিহেতু আছে তাৰ উপৰি তাত থকা যিসকল লোক তেওঁলোক ইতিমধ্যে বাহিৰলৈ আহিছে এনেকুৱা এটা অৱস্থা এনেকুৱা এটা পৰিস্থিতি তাত উদ্ভৱ হ'ব বা হৈছে যে এতিয়া গুৱাহাটী মহানগৰী সম্পূৰ্ণৰূপে যান জঁটৰো সৃষ্টি হ'ব বাহিৰতো আতংক ভিতৰতো আতংক মুঠৰ ওপৰত এক অৱৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছে আমাৰ সাংবাদিক যিহেতু ঘটনাস্থলীত কিছু সময় পিছতে উপস্থিত হ'ব আৰু আমি সবিশেষ জনাম দীপাংকৰ তাতে আছে দীপাংকৰে ইতিমধ্যে আমাক ফোনযোগে আটাইখিনি খবৰ জনাইছে দীপাংকৰ সৈতে আমি সংযুক্ত হ'ম আকৌ এবাৰ ইতিমধ্যে খালী কৰি দিয়া হৈছে চিটি চেণ্টাৰ আঠমহলীয়া চিটি চেণ্টাৰৰ ভিতৰতে সকলোখিনি আছে সকলোৱে বিচৰা সামগ্ৰী তাত আছে বহু বিপণী তাত আছে আৰু বিশেষকৈ সকলোতকৈ ডাঙৰ কথা হৈছে গুৱাহাটী মহানগৰীৰ এটা অতিতকৈ ব্যস্ত হৈ থকা মল বুলি ক'ব পাৰি এই চিটি চেণ্টাৰ য'ত কেৱল গুৱাহাটী মহানগৰী বুলি নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লোক গুৱাহাটীলৈ আহিলেই চিটি চেণ্টাৰ এভুমুখী নমৰাকৈ নাথাকে গতিকে চিটি চেণ্টাৰত যথেষ্ট সংখ্যক লোকৰ সমাগম হয় ৰেষ্টুৰেণ্টবোৰত বহিবলৈ ঠাই নোহোৱা এটা অৱস্থাৰ পৰিস্থিতিৰ সৃষ্টি হয় তেনেকুৱা ক্ষেত্ৰত এই চিটি চেণ্টাৰক টাৰ্গেট সঁচাকৈ কৰি লোৱা হ'ল নেকি মাইক যোগে চিটি চেণ্টাৰ কৰ্তৃপক্ষই ইতিমধ্যে ঘোষণা কৰিছে তেওঁলোকক বাহিৰলৈ যাবলৈ কোৱা হৈছে জৰুৰীকালীন সেৱা আহিছে এই মুহূৰ্তলৈকে এইখিনি আপডেট আমাৰ হাতত আছে কিছু সময়ৰ পিছতে আমাৰ সাংবাদিকৰ সৈতে আমি সংযুক্ত হ'ম আৰু সবিশেষ খবৰ আমি লাভ কৰিম আৰু এইখিনিতে পুনৰ এবাৰ উল্লেখ কৰিছোঁ যে পোন্ধৰ আগষ্টৰ সময়ছোৱাতে আচলতে আলফা চাহিনীয়ে কৈয়ে দিছিলে ক'ৰ্ট ক'ত বোমা সংস্থাপন হৈছিল তাত কিন্তু চিটি চেণ্টাৰৰ কথা অহা নাছিল আৰু ক'ট ক'ত বোমা সংস্থাপন কৰা হৈছে তাৰপিছতে কেনেধৰণে আৰক্ষীৰ নগুৰ্ণাগি হৈছে আৰক্ষীয়ে কেনেকৈ ব'ম বিচাৰি ঘূৰি ফুৰিছে বিশেষকৈ দিছপুৰতে ইমানকেইটা ব'ম সংস্থাপন কৰা হ'ল গুৱাহাটী মহানগৰীক টাৰ্গেট কৰা হ'ল গতিকে তাৰপিছত অস্বাভাৱিক নহয় যে চিটি চেণ্টাৰকো টাৰ্গেট কৰা হোৱা নাই কাৰণ মহানগৰী গুৱাহাটীতে যেতিয়া ইমানকেইটা আই ইডি ইয়াত সংস্থাপন কৰা হ'ল তেতিয়াহ'লে চিটি চেণ্টাৰক টাৰ্গেট কৰি নোলোৱাটো একো ডাঙৰ কথা নহয় কিন্তু কথা হৈছে বোমা আতংকৰ যি এই মুহূৰ্তৰ যিটো খবৰ এই খবৰে সকলোকে আতংকিত কৰি তুলিছে আৰু এয়া নিশ্চিত ৰূপত এটা আচলতে ভাবিবলগীয়া দিশ ভাবিবলগীয়া কথা কাৰণ যদিহে সঁচাকৈ চিটি চেণ্টাৰত বোমা সংস্থাপন কৰা হৈছে গতিকে এই এটা এটা সাংঘাতিক ধৰণৰ অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হ'ব সকলো সুকলমে তাত বাহিৰলৈ যাওক বা সকলো ৰক্ষা পৰক সেইটোৱে সবাহতকৈ ডাঙৰ কথা আৰক্ষী ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী উপস্থিত হোৱাৰ লগে লগে তাত তাত যিহেতু জৰুৰীকালীন ব্যৱস্থা ইতিমধ্যে তাত জৰুৰী জৰুৰীকালীন বা জৰুৰী সেৱাৰ লোকো তাত উপস্থিত হৈছে যদিহে কোনো লোক তাত আছে বা আৱদ্ধ হৈ আছে তেওঁলোকক তাৰ পৰা এতিয়া নিৰাপদে উলিয়াই অনাৰ ব্যৱস্থা কৰা হ'ব ইতিমধ্যে গোটেই বিল্ডিংটো খালী কৰি দিয়া হৈছে গতিকে এক অৱৰ্ণনীয় অভাৱনীয় পৰিস্থিতি বৰ্তমান জি এছ ৰোডৰ চিটি চেণ্টাৰত হৈছে আৰু য'ত চেণ্টাৰটো য'ত আছে ইফালে জি এছ ৰ'দ পৰি যায় এইফালে খ্ৰীষ্টিয়ান বস্তি পৰে আৰু এইফালে জোৰদ গতিকে দুয়ো দিশৰ পৰাই যিসকল লোকে বাহন বা ক'ৰবাত বেলেগলৈ আহি আছে তেওঁলোকো এতিয়া সেইসমূহ স্থানত আৱদ্ধ হৈ যাব কাৰণ যান জঁটৰ পৰিস্থিতিৰ সৃষ্টি হ'ব কিন্তু হয়তো এইপাৰৰ পৰা হয়তো আৰক্ষীয়ে এতিয়া আহিবলৈ দিয়া নিদিব গতিকে এই ক্ষেত্ৰত যদি চোৱা যায় তেতিয়াহ'লে ট্ৰেফিক কিছু নতুন সাল সলনি হোৱাৰো সম্ভাৱনা আছে মুঠৰ ওপৰত মহানগৰী গুৱাহাটীত এই মুহূৰ্তত এক অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু আকৌ এবাৰ কৈছোঁ চিটি চেণ্টাৰত বোমা তংকৰ খবৰ আহি পৰিছে অৱশ্যে নিশ্চিত

আৰু আমাৰ সৈতে সীৰ্থ গীতাশ্ৰী আছে গীতাশ্ৰীয়ে আমাক এই মুহূৰ্তত আৰু অধিক জনাব গীতাশ্ৰী হয় পাপৰি এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে কিয়নো চিটি চেণ্টাৰ গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ চিটি চেণ্টাৰ বুলি কোৱাৰ লগে লগে আচলতে তাত বহুখিনি মানুহৰ ভিৰ থাকে সমাগম থাকে আৰু তাত এতিয়ালৈকে আমাৰ হাতত যিখিনি খবৰ আছে বোমা আতংক তাত কি পাইছে কেনেকুৱা সামগ্ৰীৰ পৰা আতংক হৈছে সন্দেহজনক কেনেকুৱা কি বস্তু পাইছে সেইখিনি কথা এতিয়ালৈকে পোহৰলৈ অহা নাই কিন্তু আমাৰ হাতত যিখিনি তথ্য পৰিছে আমি কিছু সময় পিছতে আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে আমি ঘটনাস্থলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ কিন্তু পাপৰি স্বাভাৱিকতে তাত যিখিনি লোক আছিলে ভিতৰত তাত ওপৰত চিনেমা চোৱা লোকসকল হয় বা তাত খোৱা বোৱা কৰা ফুড ক'ৰ্ট আছে তাত আৰু এইখিনি সময়ত যথেষ্টখিনি ভিৰ থাকে আপুনি কৈছে কিছু সময় পূৰ্বে যে দুপৰীয়া সময়ছোৱাৰখিনিৰ পৰা বিশেষকৈ গধূলিৰ ভাগলৈকে নিশা এঘাৰমান বজালৈকে বা নমান বজালৈকে আচলতে ভালেখিনি ভিৰ থাকে বহুতেই যায় বজাৰ কৰিবলৈ যায় তাত হয়তো খোৱা বোৱা কৰিবলৈ যায় সকলোকে আমি দৃশ্যাংশ আমি যিহেতু দেখুৱাইছোঁ ইতিমধ্যে আমাৰ স্ক্ৰীণত আমাৰ দৰ্শকসকলক ফাৰ্ষ্ট ভিজুৱেলছ আমি এই মুহূৰ্তত লৈ আনিছো যিহেতু পাপৰি তাত বহু লোকক খালী কৰা হৈছে কি পাইছে একজেক্টলি কি পাইছে সেইখিনি তথ্য এতিয়ালৈকে অহা নাই কিন্তু কিন্তু আহ কিছু কিছু তাত সামগ্ৰীৰ পিছতে হোৱা দুৱা লাগিলে মুহূৰ্ততে খালী কৰাই দিয়া হৈছে গীতাশ্ৰীৰ মুহূৰ্ততে খালী কৰি দিয়া হৈছে কিছু এক্সক্লুজিভ ভিজুৱেলছ এক্স এক্সক্লুচিভ আমাৰ হাতত আলোকচিত্ৰ হৈছে ফটো আহিছে গতিকে ভিজুৱেলছ আহিছে তেওঁলোকক খালী কৰি দিয়া হৈছে কিন্তু কথাটো হৈছে এয়া আমি যিখিনি ভিজুৱেলছ এই মুহূৰ্তত দেখুৱাইছোঁ তাত থকা বাহিৰলৈ মানুহ যাত তাত যিসকল লোক আছে তেওঁলোকক বাহিৰলৈ পঠিয়াই দিয়া হৈছে সুৰক্ষা কৰ্মী তাত আছে বোমা তংকৰ সৃষ্টি হৈছে আকৌ কৈছোঁ বোমা তংকৰ সৃষ্টি হৈছে তাত বোম সংস্থাপন হৈ আছে নে নে কিবা শ্বৰ্ট চাৰ্কিটে হৈছে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই আৰু ক'ত কেনেকৈ আছে সেইসমূহ খবৰ এতিয়ালৈকে অহা নাই আৰক্ষীৰ লোক ঘটনাস্থলীত উপস্থিত হোৱাৰ পিছত হয়তো সকলোখিনি জানিম এক্সক্লিভ ভিজুৱেলি আমি আকৌ দেখুৱাইছো গীতাশ্ৰী আপোনাৰ ওচৰলৈ আকৌ আহিছোঁ আৰু যদি আপুনি চাই গীতাশ্ৰী যদিহে সঁচাকৈ তাত বোম সংস্থাপন কৰিছে তেতিয়াহ'লে কিন্তু

তাত ক'ৰবাত বাহিৰত আৰু কেৱল সেয়া গুৱাহাটীৰ কেৱল সেয়া গুৱাহাটীৰ বুলিয়েই নহয় তাত অসমৰ আচলতে বিভিন্ন ঠাইৰ পৰা গুৱাহাটী ফুৰিবলৈ আহিলে এপাক চিটি চেণ্টাৰলৈ যোৱা তেনেকুৱা ধৰণৰ আমি বহু আচলতে লগ পাওঁ কিয়নো কাপোৰ কানি কিনাৰ পৰা আচলতে বজাৰ সমাৰ কৰিবলৈ যায় এই যিটো ভিৰ আচলতে প্ৰত্যেকেই খোলাৰ সময়ছোৱাখিনিৰ পৰা দিন বা ৰাতি হওক আচলতে চিটি চেণ্টাৰ যিহেতু এটা হাব হয় শ্বপিং হাব এটা তাত কিন্তু ভিৰ যথেষ্টখিনি থাকে এতিয়া সেই ভিৰৰ সময়ছোৱাখিনি আৰু এতিয়া আপুনি যিখিনি সময় আমি কথা পাতি আছোঁ বহুতে আচলতে একাপ কফি খাবলৈ যোৱা বা তেনেকৈ আচলতে বা ওপৰত যি ফুড ক'ৰ্ট আছে ফুড ক'ৰ্টত যথেষ্ট খোৱা বোৱা ৰেষ্টুৰেণ্ট আছে তাত শিশুৰ খেলা ধূলা কৰা কিছু তাত এৰিয়া আছে য'ত শিশুসকলকো লৈ কেতিয়াবা মাক দেউতাকে ফুৰাবলৈ লৈ যায়গৈ তেনেকুৱা এটা পৰিস্থিতিত আচলতে এইখিনি সময়ছোৱাত নিশ্চিত ৰূপত ক'ব পাৰি চিটি চেণ্টাৰ কিন্তু খালী কৰি দিয়া হৈছে পাপৰি চিটি চেণ্টাৰ খালী কৰা হৈছে আৰু এই চিটি চেণ্টাৰ খালী কৰা হৈছে কিন্তু ক'ৰ পৰা কোনে প্ৰথমে কি বস্তু দেখিছিলে আৰু সন্দেহ কেনেকৈ হ'ল সেয়া বোমা বুলি তেওঁলোকে কেনেকৈ গম পালে ঠাইত নয়নপুৰত সেই আমি হয় গীতাশ্ৰী এই মুহূৰ্তত প্ৰিয়ব্ৰত আছে আমাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হয় প্ৰিয় ব্ৰতৰ ওচৰলৈ যাম প্ৰিয় ব্ৰত আপুনি আপুনি ঘটনাস্থলীত আছে প্ৰিয়ব্ৰত আপোনাৰ ওচৰলৈ আহিছো সবিশেষ জানি আমি আহি পাওঁতে পোনপটীয়াকৈ দেখাইছিলোঁ পাপৰি যে অৰ্ধসামৰিক বাহিনী তথা যিসমূহ বম স্কোৱাড ইতিমধ্যে তেওঁলোকক মোতায়ন কৰা হৈছে লগতে স্নিফাৰ অনা দেখিবলৈ পাইছোঁ লগতে যিসমূহ তেওঁলোকৰ যন্ত্ৰপাতি আছে আচলতে বোমা এটা পৰীক্ষা কৰিবলৈ বা ক'ত বোমা আছে তাক চাবলৈ নিৰীক্ষণ কৰিবলৈ যিসমূহ যন্ত্ৰপাতিৰ প্ৰয়োজন হয় সেই সমগ্ৰ যন্ত্ৰ পাতি ইতিমধ্যে লৈ অনা দেখিবলৈ পোৱা গৈছে যদিওবা চিটি চেণ্টাৰ কৰ্তৃপক্ষই প্ৰথমতে এটা কথা কৈছিল যে টেকনিকেল ইছ্যু ফলত অৰ্থাৎ কাৰিকৰী বিজুতিৰ বাবে চিটি চেণ্টাৰ বন্ধ কৰি দিয়া হৈছে বা দুঘণ্টাৰ বাবে বন্ধ কৰি দিয়া হ'ব বুলি এনেধৰণৰ জাননী প্ৰকাশ কৰিছিল কিন্তু এতিয়া বৰ্তমানলৈ কথাবোৰ যেন লাহে লাহে স্পষ্ট হৈ আহিছে আচলতে যেন অধ্য কিবাহে যে বোমাতংকৰ আশংকাত ভুগিছে বৰ্তমান সময়ত চিটি চেণ্টাৰৰ সেইটো কথা স্পষ্ট হৈ গৈছেগৈ কাৰণ বৰ্তমান সময়ত আমি প্ৰায় দুই বা পাঁচ মিনিটৰ আগতে দেখুৱাইছোঁ যে এখন গাড়ীত ইতিমধ্যে যি বোমা বিশেষজ্ঞ দল আহি উপস্থিত হৈছে আৰু লগতে স্নিফাৰ ডগ আমি পুনৰ কৈছোঁ বোমা বিশেষজ্ঞ দলৰ দল লগতে এটা স্নিফাৰ ডগ আহি ইতিমধ্যে উপস্থিত হোৱা দেখিবলৈ পাইছোঁ গতিকে যি আচলতে দুঘণ্টাৰ বাবে শ্বাটাউন কৰা হৈছিল বা টেকনিকেল ইছ্যু বুলি কোৱা হৈছিল সেই গোটেই কথাখিনি যে এটা নাটক আছিল বা গোটেই আচলতে ভয় নাখাবৰ বাবে ৰাইজৰ মাজত আতংকৰ সৃষ্টি নকৰিবৰ বাবে বাবে কৰা যে এটা কাম আছিল সেই কথা বৰ্তমান সময়ত পৰিস্ফুট হৈ পৰিছে আৰু বৰ বাৰে বাৰে সেইখিনি একেখিনি কথাকে প্ৰশ্ন উত্থাপন হৈ গৈ আছে পাপৰি আচলতে কিমান নিৰাপত্তাৰ মাজত আছে কিমান নিৰাপত্তা আচলতে নিৰাপত্তা নিৰাপত্তাত ভোগহীনতাত ভুগিছে নেকি বৰ্তমান গুৱাহাটী মহানগৰ বিভাগে সেই বৰ্তমান সময়ত ডাঙৰ প্ৰশ্ন হৈ পৰিছে কাৰণ খবৰ আহিছে যে সঁচাকৈ চিটি চেণ্টাৰত বোমা সংস্থাপন কৰা হৈছে নে সেয়া আতংক নে পূৰ্বতে তেওঁলোকে ঘোষণা কৰাৰ দৰে ক'ৰবাত কাৰিকৰী বিজুতি কিবা তেনেকুৱা স্পষ্ট ৰূপত এখন ছবি দেখিবলৈ পোৱা গৈছেনে এই মুহূৰ্তত প্ৰিয়ব্ৰত চাওক পাবি কিছু সময় পূৰ্বে যি কৰ্তৃপক্ষ আছিল কৰ্তৃপক্ষই প্ৰথমে হল আছিলে কৰ্মৰত কৰ্মী আছিল তেওঁলোকৰ কৰ্মকৰ্তা আছিল তেওঁলোকক অনোধ জনাইছিল আৰু মাইকৰ দ্বাৰা যিসমূহ আচলতে তাত গ্ৰাহক আছিল বা যিসমূহ ব্যক্তি সেই চিটি চেণ্টাৰৰ ভিতৰত আছিল আঠটাকৈ মহল থকা এটা ডাঙৰ বিল্ডিং যিহেতু গুৱাহাটী মহানগৰী এটা যথেষ্ট আহ ব্যস্তপূৰ্ণ অঞ্চল বা

নিশ্চয়কৈ পাব তেওঁলোকে যদি এনেধৰণৰ কোনো গতিবিধি নাছিল কেৱল শ্বৰ্ট চাৰ্কিটেই আছিল তেন্তে তেওঁলোকৰ নিজা যিসমূহ কৰ্মী আছিল ইলেক্ট্ৰিচিয়ান আছিল বা অন্য বাহিৰৰ পৰা ইলেক্ট্ৰিচিয়ান প্ৰয়ন কৰিলেহেঁতেন কিন্তু বৰ্তমান সময়ত তেওঁলোকে যিহেতু দুটাকৈ আমি দল দেখিবলৈ পাইছোঁ যে বোমা বিশেষজ্ঞ দল লগতে স্নিফাৰটোক আহি উপস্থিত হৈছে ইয়াত আৰক্ষী বাহিনী দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোক গতিকেলৈ গোটেই কথাখিনি যেন লাহে লাহে স্পষ্ট হৈ পৰিছে বা তেওঁলোকৰ যিসমূহ আচলতে চিকিউৰিটি বাহিনী আছিলে তেওঁলোকে বৰ্তমান সময়ত যথেষ্ট তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে গতিকে কথাখিনি বৰ্তমান সময়ত এক প্ৰকাৰ স্পষ্ট হৈছে যে কেৱল যি তেওঁলোকে ইলেক্ট্ৰি

আমি তেওঁলোকৰ মতামত জ্ঞাপন কৰিবলৈ চেষ্টা কৰিম আপুনি ভিতৰৰ পৰা আহিছিলে একো দেখা নাই মই মোক লগৰজনে ফোন কৰি ক'লে ইয়াৰ ভিতৰত হেৰিত ব'ম ওলোৱা বুলি কৈছিলে আৰু এনেদৰে বৰ্তমান সময়ত যিসমূহ ভিতৰত আছিল তেওঁলোকে আহি বাহিৰলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু যিসমূহ আচলতে বাহিৰৰ লোক আছিল বাহিৰৰ লোকসকল বৰ্তমান সময়ত এক প্ৰকাৰ আতংকিত হৈ পৰা দেখিবলৈ পোৱা গৈছে গতিকে তুমি হয়তো ভিতৰত কামৰ ভিতৰত কাম কৰা নেকি

যুৱকে ইতিমধ্যে মত প্ৰকাশ কৰিছে যে প্ৰায় আধা ঘণ্টা আগতে তেওঁলোকক কৈছিল যে তাত শ্বৰ্ট চাৰ্কিট হৈছে আৰু শ্বৰ্ট চাৰ্কিট হোৱাৰ পাছতে তেওঁলোকক বাহিৰলৈ ওলাই আহিবলৈ কৈছিল আৰু বৰ্তমান সময়ত আহ আচলতে তেওঁলোকে বাহিৰত এনেধৰণে অৱস্থান কৰা দেখিবলৈ পোৱা গৈছে আৰু বিভিন্নজন আছে বৰ্তমান বাহিৰত আমি দেখুৱাবলৈ চেষ্টা কৰি আছো আৰু তেওঁলোকে মতামত সমান্তৰভাৱে গ্ৰহণ কৰিবলৈ চেষ্টা কৰি আছো গতিকে এনেধৰণে বৰ্তমান এটা পৰিৱেশ যে আতংকময় দাদা আপুনি ভিতৰত আছিল নেকি আছিল কি কৈছে তাত আমাক চিকিউৰিটি আহিছে চিকিউৰিটি আহি পেলাই কৈছে দোকান বন্ধ কৰিব দিছে ইমাৰজেন্সি ত' আমি কাৰণটো সুধিছিলো কিহৰ কাৰণে কাৰণ আমিও জানিব লাগে ধৰক আমাৰ কোম্পানীক জনাব লাগে কিহৰ কাৰণে বন্ধ কৰিছে তো তেওঁলোকক সুধিলো তেওঁলোকে আমাক কোনো ৰিজন কোৱা নাই জাষ্ট আমাক দোকান বন্ধ কৰিব দিছে ইডিয়েটলি আপোনাৰ

আচলতে মলৰ চিকিউৰিটি গাফিলতি বুলি ক'ব পাৰি এতিয়া কি কি ভাবে এতিয়া মানুহৰ মুখত বা তেওঁলোকৰ যিটো আপোনাৰ যিটো হিচাপত মানুহখিনি উলিয়াই দিয়া আছে গতিকে থকা নিচিনাই লাগিছে আপোনালোকৰ প্ৰথম জুই লগা বুলি বাহিৰলৈ আহিবলৈ ক'লেট বুলি কিন্তু টেকনিকেল কৈছে টেকনিকেল কিবা তেওঁলোকৰ প্ৰব্লেম হৈছে কাৰণে ওলাব গম পাই আমাৰ বোমাৰ কথাটো আমি ওলাই আহোঁতে গম পাইছো মানে বাহিৰত অহাৰ পাছত গম পাইছো বাহিৰৰ মানুহে বাহিৰৰ মানুহে কথা পাতিছে আৰু আমি ওলাই অহাৰ সময়তে পুলিচৰ এটা গ্ৰুপ সোমাইছিলে য'ত এতিয়া অকণমান সন্দেহজনক হৈছিলে যে কি বুলি কয় কিবা এটাটো নিশ্চয় ঘটনা ঘটিছে কাৰণ এনে পুলিচ তাত নাহে টেকনিকেল ইছ্যু হ'লে মলৰ মানুহে ঠিক কৰিলেহেঁতেন হয় বিপণী তাত তাত যিসকল লোক থাকে তেওঁলোক নিয়োজিত হৈ থাকে তাৰ উপৰি তাত ইমান সংখ্যক লোক যায় চিটি চেণ্টাৰত সাধাৰণতে বহু লোকৰ ভিৰ দেখা পোৱা যায় বিয়লি ভাগলৈ আৰু তাতে যদিহে লক্ষ্য কৰি লোৱা হৈছে এইটো বহুত ডাঙৰ কথা আৰু তাত তাৰ উপৰিও দীপাংকৰো আছে আমাৰ সৈতে আমি দীপাংকৰৰ সৈতেও সংযুক্ত হ'ম আমি দীপাংকৰ আপোনাৰ ওচৰলৈ আহিছোঁ কিছু খবৰ আমাৰ হাতত আহি পৰিছে বম স্কোৱাডৰ দুটা দল ভিতৰত সোমাইছে আৰক্ষী আহিছে প্ৰথমে টেকনিকেল ইছ্যু আৰু এতিয়া যিহেতু দুটাকৈ বম স্কোৱাডৰ দল সোমাই গৈছে তেতিয়াহ'লে বম হোৱাৰ সম্ভাৱনা অধিক দীপাংকৰ অঁ নিশ্চয় পাপৰি প্ৰথমে প্ৰভাত সিঙে দেখুৱাই ল'ব এই বিল্ডিংটো মই আঠ মহলীয়া সেই পি ভি আৰ যিটো চিটি চেণ্টাৰৰ বিল্ডিং প্ৰথমে মই দৃশ্য দেখুৱাই লৈছোঁ আঠ মহলীয়া এই বিল্ডিংটোত যেতিয়া বোমা উদ্ধাৰৰ খবৰ লাভ কৰিব একাংশ লোকে অতি ততাতৈয়াকৈ ভিতৰৰ পৰা বাহিৰ ভাগলৈ দৌৰিছিল আৰু সেই সময়ত আমি যদি কিছু আঁতৰত ৰাখোঁ তেতিয়াহ'লে এই মুহূৰ্তত মই লেটেষ্ট আপডেট জনাওঁ দৰ্শকসকলক যে দুটাকৈ এক্সপাৰ্ট বোম্ব এক্সপাৰ্ট বৰ্তমান দল আহি উপস্থিত হৈছে এছ বিৰ ফালৰ পৰা এটা দল আহি পোৱা বুলি আমি খবৰ লাভ কৰিছোঁ আৰু অসম আৰক্ষীৰ যিটো বোম স্কোৱাডছৰ এটা দল আছে সেই দলটোও বৰ্তমান ভিতৰৰ ভাগত প্ৰৱেশ কৰিছে গতিকে জি এছ ৰোড আৰু জু ৰোড সংযোগী এই যি চিটি চেণ্টাৰৰ এই যিটো পৰিৱেশ এটা নিমা পৰিৱেশ বুলি কৈছিলোঁ কাৰণ প্ৰতিদিনে আমি দেখিবলৈ পাওঁ যে দিনৰ পৰা নিশা পৰ্যন্ত এই চিটি চেণ্টাৰত মানুহে এক প্ৰকাৰ ঠা খাই পৰা ধৰণৰ এটা পৰিৱেশ থাকে কিন্তু সেই পৰিৱেশৰ মাজৰ কিন্তু আন এটা আমি দৃশ্য দেখিছোঁ যে আজিৰ এটা অস্বাভাৱিক পৰিৱেশ য'ত বোমা ওলোৱাৰ খবৰ বিয়া পৰিছে আৰু তাৰপিছত ভিতৰত থকা একাংশ লোক দৌৰি আহিবলৈ বাহিৰলৈ দৌৰি আহিবলৈ এক প্ৰকাৰ বাধ্য হৈছিল মাইক যোগে সেই প্ৰচাৰ অভিযানত খুদ লিপ্ত হৈছিল সেই বিল্ডিংটোৰে কৰ্তৃপক্ষ গতিকে বাহিৰত কিছু বেনাৰ লগাই দিয়া হৈছে এই বেনাৰখন যদি আমি প্ৰভাত সিঙে যদি দেখুৱাই তেতিয়াহ'লে ইয়াত লিখা আছে যে ফৰ টেকনিকেল ইছ্যু মল উইল বি চাট ডাউন ফৰ টু আৱাৰ্ছ অৰ্থাৎ প্ৰায় আধা ঘণ্টা পূৰ্বে লগোৱা এইখন বিশেষ এখন ফলক ইয়াত কোনো বোমাৰ কথা কোৱা হোৱা নাই কিন্তু বোমা টংক লৈ যিদৰে ভিতৰৰ ভাগত এক প্ৰকাৰ হাহাকাৰময় পৰিৱেশ সৃষ্টি হৈছিল তাৰপিছত অসম আৰক্ষীৰ দুটাকৈ বোম স্কোৱাডৰ দল বৰ্তমান আহি উপস্থিত হৈছে ভিতৰৰ ভাগত বৰ্তমান তন্নতন্নকৈ তালাচীৰ ব্যৱস্থা চলাই থকা হৈছে গতিকে এছ আহিব কিন্তু বাহিৰৰ পৰিৱেশ দেখুৱাই লৈছোঁ জি এছ ৰোড অতি ব্যস্ত জি এছ ৰোডত বৰ্তমান অভাৱনীয় যান জঁটৰ পৰিস্থিতি ভিতৰত থকা একাংশ লোক বৰ্তমান দৌৰি নিজৰ প্ৰাণ ৰক্ষাৰ উদ্দেশ্যে তেওঁলোকে বাহিৰলৈ দৌৰি অহাও আমি এটা দৃশ্য দেখিবলৈ পাইছোঁ আৰু বাহিৰত লোকেই লোকৰণ্য হৈ পৰা এটা পৰিৱেশ আৰু জি এছ ৰোডেৰে অহা যাহ কৰা প্ৰতিজন লোকেই এই মুহূৰ্তত চিটি চেণ্টাৰৰ ওপৰত তেওঁলোকে দৃষ্টি নিবদ্ধ ৰাখিছে কাৰণ বোমা ওলাইছে ভিতৰত যি বোমা ওলোৱাৰ খবৰ যি ধৰণে বিয়পি পৰিল তাৰ পিছত সেই হাহাকাৰ পৰিৱেশ এই মুহূৰ্তত বাহিৰভাগত দেখিবলৈ পোৱা গৈছে পুনৰ কৈছোঁ যে অসম আৰক্ষীৰ সন্মুখত কোনো ইনপুট নাছিলে কোনো ইনপুট নথকাকৈ পোন্ধৰ আগষ্টৰ পৰা যদি আজি আমি চাওঁ চাৰিটা দিন ধৰি অসম আৰক্ষীৰ কিন্তু মূৰৰ কামোৰণি হিচাপে আলফা স্বাধীনে বিভিন্ন স্থানত বোমা স্থাপন কৰি গুচি যোৱাৰ পিছত তেওঁলোকৰ মাজত হাহাকাৰ পৰিৱেশ সৃষ্টি হৈছিল আৰু এই মুহূৰ্তত চিটি চেণ্টাৰৰ পৰিৱেশ দেখুৱাইছোঁ চিটি চেণ্টাৰতো বোমা সংস্থাপন কৰাৰ কোনো তথ্য এই মুহূৰ্তত হয়তো বিভিন্ন ধৰণে বিয়পি পৰিছিল আৰু সেই সবল বিয়পি পৰাৰ পিছত স্মাৰ্ট আৰক্ষীৰ কথা কৈ থকা হয় তাৰ মাজতো আলফা স্বাধীনে বোমা সংস্থাপন কৰি স্থান পৰ্যন্ত কৈ থৈ গুচি গ'ল তাৰপিছত কেনেকৈ দৌৰা দৌৰি আৰক্ষী বিভাগৰ সেয়াও আমি দেখি আহিছো আৰু সঁচাকৈ যদি আজি চিটি চেণ্টাৰত বোম ওলায় তেতিয়াহ'লে কিন্তু এই যি আৰক্ষীৰ খোপা ঢিলা স্বৰূপ এই স্মাৰ্ট আৰক্ষী প্ৰকৃত ৰূপ ওলাই পৰিব আৰু ইয়াত এটা কথা নিশ্চিত যে সঁচাকৈ সেই যেন আগৰ দিনবোৰ ঘূৰি আহিব আৰু যাৰ ফলত যি যিটো সময়ত আমি নিৰাপত্তাহীনতাত ভুগিছিলো সেই সময়বোৰ যেন পুনৰ ঘূৰি আহিছে অশান্ত হৈ পৰা সেই সময়বোৰ দীপাংকৰ আকৌ যাম